আমাৰ মেইনলি গোটেই মাংসৰ ওপৰতে যায় আৰু গাহৰি মাংসটো যথেষ্ট বিক্ৰী হয় শিৱসাগৰত আৰু বন্ধ হৈ যোৱাৰ পৰা ব্যৱসায় একেবাৰে ডাউন হৈ গৈছে। আমি বহুত ফেচ কৰিব লগা হৈছে, যিটো ডেইলি আপোনাৰ 30-40টা অৰ্ডাৰ যায়, এতিয়া গাহৰি বন্ধ হৈ যোৱাৰ পৰা একেবাৰে অৰ্ডাৰ কমি গৈছে। আৰু মই বিচাৰোঁ যে চৰকাৰে এই ক্ষেত্ৰত গুৰুত্ব দিব লাগে, হয় ৰোগ প্ৰতিৰোধ কৰক, নহ'লে ইয়াৰ ওপৰত কিবা এটা ভাল সিদ্ধান্ত লওক যাতে এইখিনি নহওক, আমিও চাফাৰ কৰিব লগা নহয়, লগতে যিখিনিয়ে গাহৰি পুহি আছে তেওঁলোকেও সেইখিনি চাফাৰ কৰিব লগা নহওক, কাৰণ বহুত বেছি লষ্ট হৈ যায় আমাৰ লগতে, আৰু যিসকলে পুহি আছে সিহঁতৰো বহুত বেছি লষ্ট হয়। প্ৰথমে শিৱসাগৰ ডিষ্ট্ৰিক্টত আমাৰ এতিয়া লাষ্ট 1 মাহৰ ভিতৰত আমি কিছুমান আফ্ৰিকান সোয়াইন ফিভাৰ কেছ পাই আছোঁ আৰু এতিয়ালৈ 3 ঠাইৰ পৰা পজিটিভ কেছ আমি পাইছোঁ আৰু কিছুমান আমি চেম্পল পঠাইছোঁ পৰীক্ষাৰ ওপৰত। এই ৰিজাল্টটো আহিলে আৰু কিছুমান আৰু ইপি চেণ্টাৰ ওলাব। এতিয়ালৈ এই 3টা চেণ্টাৰৰ ভিতৰত আমাৰ কনফাৰ্মেশ্যন চেণ্টাৰ হিচাপত আমাৰ পাণবেচা এৰিয়াত মেটেক গোহাঁইচুক আৰু চেনিমাৰা গাঁৱত আহিছে। তাত আমাৰ গাহৰিবিলাক মৰিছে। মৃদুল বৰগোহাঁই মিঠাপুখুৰী বেটবাৰী এৰিয়াত আমি পজিটিভ পাইছিলোঁ, কিন্তু তাত আমি এটাই গাহৰি পাইছোঁ আৰু কিছুমান আৰু নতুন আমি পঠাইছোঁ এইটো হাঁহচৰা এৰিয়াৰ পৰা, আৰু আমি আকৌ এটা বানমুখ গোহাঁইগাঁও এৰিয়াৰ পৰা পঠাইছোঁ। তেওঁলোকৰ তাত মৰ্টেলিটি আমি দেখি আছোঁ। টোটেল এতিয়ালৈ কনফাৰ্মেশ্যনৰ ওপৰত 150-160 গাহৰি আমাৰ যি তথ্যমতে ঢুকাইছে। কিছুমান ফাৰ্মাৰ্চে নিজে মৰাৰ পাছত নিজে পুতি দিছে, তেওঁলোকে আমাৰ লগত যোগাযোগ কৰা নাই। 150 to 160 ভিতৰত। যিহেতু কনফাৰ্ম আমাৰ হাতৰ ডাইৰেক্ট তথ্য আছে আৰু কিছুমান ফাৰ্মাৰ্চে নিজেও সুৰক্ষা লৈ নিজে পুতি দিছে, তাৰ আমাৰ লগত যোগাযোগ নকৰাৰ কাৰণে আমাৰ হাতত তথ্য নাই। এতিয়া আমি এইটো দেখিছোঁ আমাৰ পাণবেচা এৰিয়া বানমুখ গোহাঁইগাঁও, পাণবেচা মেটেক গোহাঁইচুক আৰু পাণবেচা এতিয়া চেনিমাৰা গাঁৱত পাণবেচা এৰিয়াটো আমাৰ বেছিকৈ এফেক্টেড হৈ আছে। বেটবাৰী আৰু বৰ্তমান আৰু এটা আমি চেণ্টাৰ পাইছোঁ হাঁহচৰা কুচিবালি, তাতো আমি এফেক্টেড কিছুমান পাইছোঁ। এই অৱস্থাত লৈ আমি জিলা প্ৰশাসনৰ প্ৰথমে এই গোটেই 1 কিলোমিটাৰ এৰিয়া আৰু আমি ইনফেক্টেড জোন ডিক্লেয়াৰ কৰি দিছোঁ আৰু ছাৰ্ভিলেঞ্চ জোন 10 কিলোমিটাৰ ঘোষণা কৰাৰ কাৰণে মুভমেণ্ট অফ গাহৰি পৰ্ক কাটিং আমি বন্ধ কৰি দিছোঁ। তাৰ পৰা আমি যথেষ্ট নিয়ন্ত্ৰণ কৰিব পাৰিম। ৰাজ্যৰ পৰা আমি আগ্ৰহ কৰিছোঁ এই যি অঞ্চলতে আছে কোনো গাহৰি নাকাটে, আৰু বা কিবা লক্ষণ যদি দিছে তেতিয়া আমাক যদি যোগাযোগ কৰিলে আমি কনফাৰ্মেশ্যনৰ কাৰণে ষ্টেপ ল'ব পাৰিম। ৰাজ্যৰ পৰা আমি এইটো আহ্বান কৰিছোঁ কি যদি এনেকুৱা কেছ পায় জৈৱ সুৰক্ষাটো মেইনটেইন কৰাটো অতি দৰকাৰী। যিহেতু কোনোবা ফাৰ্মৰ যদি সোমাই আহে তেতিয়া এই বেমাৰটো বচাবলৈ বহুত টান হয়। সেইকাৰণে জৈৱ সুৰক্ষা একমাত্ৰ উপায় আছে য'ত আমি বচাব পাৰোঁ, যিখিনি ইয়াৰ কাৰণে কোনো ভেকচিন নাই, আৰু ভেকচিন নোহোৱাৰ কাৰণে আমাৰ কণ্ট্ৰলটো একমাত্ৰ জৈৱ সুৰক্ষা একমাত্ৰ উপায় আছে। জৈৱ সুৰক্ষাটো কিনো কেনেকৈ কৰিব পাৰিব? আমাৰ যিবিলাক ফাৰ্ম আছে ৰেগুলাৰলি যদি আমি ছডিয়াম হাইপ'ক্লৰাইডৰ পৰা যদি ৱাছ কৰোঁ আৰু কোনো অবৈধ পৰিৱেশটো আমি ছেদ কৰোঁ, তেতিয়া আমি ফাৰ্মটো বচাব পাৰিম। এইবাৰ জিলাখনত চতুৰ্থবাৰৰ কাৰণে হৈছে নেকি নহয়? এই বছৰত আমি প্ৰথমে আমি কিছুমান গ্ৰাম্য অঞ্চলত পাইছিলোঁ 2টা অঞ্চলত, তাৰপাছত আমি আকৌ এই নেক্সট আমি আফলাত এটা পাইছোঁ আৰু এইবাৰ 3rd ৱেভত আমি কিছুমানৰ এৰিয়াত আৰু আমি পাইছোঁ যি কনফাৰ্ম হৈ আছে। যিবোৰ গাহৰি মৰিছে পালকসকলে কিবা ক্ষতিপূৰণ পাব নেকি? চৰকাৰ নিৰ্দেশ কৰিছে কি যদি তেওঁলোকে যদি আমাৰ যোগাযোগ কৰে কনফাৰ্মেশ্যন হ'লে তেওঁ কালিং কৰাৰ লগে লগে তেওঁ কৰাইছে, তাৰ ক্ষতিপূৰণ দিয়াৰ কাৰণে চৰকাৰ আবদ্ধ হৈ আছে, চৰকাৰ দিব। জিলাখনত কিমান গাহৰি পালকক ক্ষতিপূৰণ দিব এবাৰ? যিবিলাকৰ আমাৰ লগত যোগাযোগ কৰিছে আৰু যাক আমি কালিং কৰিছোঁ যদি 1 কিলোমিটাৰ এৰিয়াৰ ভিতৰত যদি আছে তেওঁলোকে চবেই পাই যাব।